Hi friends, খবর এতিয়া এটা বাজিছে আৰু মই আজি ঘৰত পার্লার যোৱা নহলে বতৰ সাংঘাতিক বেয়া আছিলে কাপোৰ কানি পিন্ধিও আকৌ হলাই ফেলাই যোৱাটো কেনচেল কৰিলোঁ গতিকে আজি মই এতিয়া ঘৰতে আছো আগবেলাটো অকণমান ৰেষ্ট ললোঁ মানে ৰাতিপুৱাই সকলোবোৰ কাম কাজ কৰি আজৰি পার্লার যাম বুলিতো জানেই মই সকলোবোৰ প্ৰিপেয়াৰেশ্যন ৰাতিপুৱাই কৰোঁ ভাত পানী বনোৱা পা ঘর চর সাফা করা সব রাতেপাই সালে করো গতি আজরি হয়ে আসিল আর গাটো মো ইমানটা ভাল লাগি থাকা নাছিলে ডেইলি মানে এই কামর কারণে পার্লার অহা যাওয়া ঘরের কাজ মানে বিরাট লো ফিল করেছিল অকান আজি রেস্ট ললো সেই কারণে আগবেলা একটুয়ে ভিডিও বনোয়া নহল এটা ভাবিছো পিছবেলা অকান করো এনে থাকিও তো ভাল না লাগে ন টাইমটো এনে পাস করে মানে ভাল না পাও কিবা এটা করে থাকি হলে ভাল পাও কেটা ক্রিয়েটিভ করবলে হলে ভাল লাগে আর ইয়াসব আমার টপি হয়ে আছে তার দেহা ভাল হওয়ারই নাই জানে কো খা নাই টপি মাম কেলে নাই খা তার মানে গা তো ভাল হওয়া নাই আর দরব না খায় দরব খাব নয়ার কারণেই তার এইটো প্রবলেম মানে এই কারণে আমি যেটি ডগ পোহা নাই মানে ইহঁতকতো অকণমান কন্ট্রোল করবলে ভালেই এটা পেট্রখা মানে কিমান লাগিব লাগে আপনাদেরকেতো জানেই আর মইতো নাথাকিও নাথাকি ছোৱালীয়ে নোৱাৰে ইহঁত দুটাকে আমি রাখিছো এনেকে ইহঁতৰ বহুত প্রবলেম থাকে কিন্তু কে বেছি বোৰ নকৰো একেকটা কথা কৈ কৈ আৰু কেটা নতুন দেখাবলৈ চেষ্টা কৰো আপোনালোকক এজ ইউজুৱেল ছোৱালী পঢ়ি আছে ছোৱালী পঢ়ি আছে একো নহয়নে তাই বেছি সময়ে নোপোৱা হ'ল পৰীক্ষা পালেহি তাহাঁতৰ এতিয়া অফলাইন পৰীক্ষা হ'ব এখন অকণমান চাফা কৰিছোঁ অৱস্থা দেখিছে চাফা কৰিয়ে থাকোঁ এসপ্তাহৰ মূৰে মূৰে কলিং স্প্ৰেটো নাইকিয়া হৈ আছে সেইটো কাৰণে কাপড় এখন অকমান পানি দি তিয়াই এখন খুলিলেহে ভালদরে সাফা করা যায় কিন্তু হলেও যিমান বাৰু এখন সাফা করব চেষ্টা করছো ভিডিওটো কিন্তু শেষলৈকে চাবলৈ নাপাহৰিব আপোনালোকক আজি মই বিশেষ দুটা বস্তু দেখাম এয়া মই ফেনখন চাফা কৰি উঠিলোঁ ফেন চাফা কৰি উঠি এয়া টেবুল ক্লথ এখন ধুইছিলোঁ এখন পাৰি দিছোঁ পাৰ্লাৰ থাকিলে ৰাতিপুৱা এইবোৰ কাম কৰিবলৈতো সময় নহয়েই খৰকেদা হয় পাৰিম পাৰিমকৈ চাণ্ডেলে ৰৈ থাকিব লগা হয় সেইকাৰণে আজি সময় পাই এইখিনি এৰেঞ্জ কৰি ল'লোঁ কেতিয়াবা কেতিয়াবা বতৰটো বেয়া হ'লে মই ভালো পাওঁ যাবৰ এলাহ লাগে আৰু তেতিয়া নগ'লে কিছুমান ঘৰৰ কামো হয় ইয়াৰ চং মই ৰেগডাল ভালদৰে সজাই পেলালোঁ আৰু ইয়াৰ মই কিছু মোৰ কাপোৰ ঘৰত পিন্ধা পাৰ্লাৰৰ আৰু মই সেইদিনাখন জন্মাষ্টমীৰ বাবে উলিয়াইছিলোঁ এযোৰ কাপোৰ চাদৰ মেখেলা সেইবোৰ বিছনাত বহি বহি সামৰি আছোঁ আৰু লগতে টিভিও চাই আছোঁ পাৰ্লাৰলৈ পিন্ধি যোৱা কাপোৰবোৰ ধুই ধুই থৈ যোৱা হয় কিন্তু জাপি গড্ৰেজত ভৰাবলৈ সময় নহয় মই জাপিয়েই থওঁ কিন্তু গড্ৰেজত ভৰোৱাৰ সময় নাপাওঁ ভৰাবলৈ প্ৰত্যেকদিনা পিন্ধিব লগা হয়েই আৰু প্ৰত্যেকদিনা পিন্ধা কাপোৰ গৰমত প্ৰত্যেকদিনা ধুবই লগা হয় মই আজি পিন্ধা কাপোৰ আকৌ নেক্সট দিনা পিন্ধিবলৈ বিৰাট টান পাওঁ আৰু এতিয়া এইখন চাওক এই চাদৰখন যে মোৰ বিৰাট প্ৰিয় জানে মই এম্ব্ৰইডাৰী কৰাই লৈছিলোঁ কটন কটা চাদৰৰ ওপৰত ইয়াৰ লগত একে মেখেলাখন এনেকুৱা এম্ব্ৰইডাৰী কৰা আছিলে মোৰ আৰু সেইখনৰ লগত মিলাই মই চাদৰখন কৰাই লৈছিলোঁ হাই ফ্ৰেণ্ডছ কি খবৰ
আজি মই আপোনালোকক দেখাম মই নিজ হাতে বনোৱা দুযোৰ কাপোৰ পিন্ধি দেখাম মই সেইদিনাখন এযোৰ আপোনালোকক দেখাইছিলোঁ কিন্তু পিন্ধি দেখুৱা নাছিলোঁ এনেই মই কৰা কাপোৰ বুলি দেখাইছিলোঁ আজি মই আপোনালোকক কাপোৰযোৰ পিন্ধি দেখাম গোটেই কাপোৰযোৰ পিন্ধিলেনো কেনেকুৱা লাগে দেখিবলৈ দেখাম আপোনালোকক কিছুমান নিজে কৰা কাম লোকক দেখায়ো ভাল লাগে ন গতিকে আপোনালোকে চাব ভিডিঅ'টো আৰু চাই কেনেকুৱা লাগিছে মোক কমেণ্ট কৰিব লগতে যিসকলে নতুনকৈ মোৰ চেনেলৰ ভিডিঅ'বোৰ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ঠিক আছে আজি ভিডিঅ' আৰম্ভ কৰোঁ এইযোৰ এযোৰ কাপোৰ চব মই নিজ হাতেৰে বনাইছিলোঁ এতিয়া আপোনালোকে ভালদৰে দেখিব পৰা নাই যেযোৰ পাটৰ কাপোৰ মই প্লেইনকৈ কিনি আনি তাত মই এপ্লিক কৰি আৰু ছাইডত পাৰি লগাই এযোৰ বনাইছিলোঁ আপোনালোকক ভিডিঅ'টোত দেখাম চাব এতিয়া গোটেই ফুল লুকটো কেনেকুৱা লাগে কাপোৰযোৰৰ এইযোৰটো মই আপোনালোকক দেখুৱাইছোঁৱেই মই ডাবল ক্ৰছ চিলাই কৰিছোঁ এই চাদৰখন হৈছে নুনি পাটৰ আৰু মেখেলাখন মই এটা পাটৰ বা মুগাৰ নহয় অৰ্ডিনেৰী এটা কাপোৰ লৈছিলোঁ কাৰণ যাতে মেখেলাবোৰ খুব লেতেৰা হয় ধুবলৈ ভাল হয় কাৰণ আপুনি মুগা বা পাটৰ কাপোৰটো ধুব নোৱাৰে এইখন চাদৰটো নুনি পাট আপুনি ধুলেই শেষ আৰু মই চিলাই কৰাৰ মাজে মাজে এইদৰে এই দেখিছে গ্লিটাৰ দি দিছিলোঁ ইয়াত আৰু এই ছাইডতো মই গ্লিটাৰ দি দিছিলোঁ নুনিপাত চাদৰ কাৰণে অকণমান কৰিবলৈ বহুত দিগদাৰ হয় দেখিছে চিলাইবোৰ কিছুমান মেল খাই খায়ো যায় কিয়নো বহুত কাপোৰটো বহুত মিহি থাকে যে আৰু মই এয়া হাতত দেখিছেনে ব্লাউজটোৰ হাততো কৰি দিছিলোঁ চিলাই ব্লাউজৰ হাতত এইদৰে এপাহ এপাহ ফুল কৰি দিছিলোঁ আৰু এইযোৰ হৈছে ছেকেণ্ডযোৰ কাপোৰ মোৰ ছোৱালীহঁতটো কয় যে তুমি যে এযোৰ বনাইছা কোনেও বিশ্বাস নকৰে এইযোৰ দেখিছেতো পাটৰ মই প্লেইন পাটৰ চাদৰ মেখেলা আৰু ব্লাউজৰ পিচ দোকানৰ পৰা বিচাৰি লৈছিলোঁ মই বিচাৰি কিনি আনি তাত এইদৰে এপ্লিক এইটো এপ্লিকটো প্লেইন আছিলে মই তাত ব্লু আৰু গোল্ডেন কালাৰে এইদৰে ডিষ্টিং কৰি দিছোঁ মাছবোৰ দেখিছে আপুনি আপোনালোকে চাইছোঁ আগফালে বহুত কষ্ট হয় লগাওঁতে সমান সমানকৈ এইদৰে আগফালে এপ্লিকটো লগাই পিছফালে আপোনালোকে প্ৰেছ কৰি দিব লাগে প্ৰেছ কৰি দিলে ইষ্ট্ৰি প্ৰেছ কৰি দিলে খুব কম হিটত এইটো এনেদৰে লাগি যায় আৰু ছাইডটো মই তাৰ সৈতে মিলাই এইদৰে এইটো আপোনাৰ পাৰি কিনি আনিছিলোঁ অকল চিম্পল গ'ল্ডেন আছিলে আৰু মই এপ্লিকটোৰ লগত মিলাই এয়া গ'ল্ডেন ব্লু আৰু ব্লেক দি পেলাই এইদৰে আঁকি দিছিলোঁ দেখিছে আপোনালোকে আৰু এইদৰে মই এই দুযোৰ কাপোৰ বনাইছিলোঁ মোৰ বিৰাট প্ৰিয় কাপোৰ সময়টো নাপাওঁৱেই কিন্তু
আছে।